2024ৰ নিৰ্বাচন আৰু দেশৰ জনতাই দেশৰ 100 কোটি ভোটাৰে ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰিলে তেওঁলোকে কাক ভোট দিব বা অনাগত চৰকাৰখন তেওঁলোকে কেনেকুৱা হ'ব সেই সন্দৰ্ভত সিদ্ধান্ত গ্ৰহণ কৰিলে আপুনি কেনেকুৱা হোৱাটো বিচাৰে আপোনাৰ প্ৰধানমন্ত্ৰীজন আপুনি কেনেকুৱা হোৱাটো বিচাৰে আপোনাৰ চৰকাৰখন যিসমূহ চৰকাৰী আঁচনি সেই আঁচনিসমূহে আপোনাৰ ভোটত প্ৰভাৱ বিস্তাৰ কৰিব পাৰিবনে এনেধৰণৰ বহু প্ৰশ্ন আজিৰ তাৰিখত প্ৰাসংগিক আমি লৈ আহিম এই প্ৰশ্নসমূহৰ উত্তৰ আমি লৈ আহিম ৰাইজৰ সিদ্ধান্ত কাৰণ ৰাইজে ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰিলে আমি লৈ আহিম ৰাইজৰ মেজাজ 2024ৰ নিৰ্বাচনত ভোট দিবলৈ সুযোগ পাব প্ৰায় 100 কোটি ভোটাৰে বিশ্বৰে সৰ্ববৃহৎ এক নিৰ্বাচনী প্ৰক্ৰিয়া এক গণতান্ত্ৰিক প্ৰক্ৰিয়া যদি 75% লোকেও ভোট প্ৰদান কৰে 75 কোটি লোকে নিজৰ মতদানৰ অধিকাৰ সাব্যস্ত কৰিব অৰ্থাৎ সমগ্ৰ ইউৰোপখনৰ জনসংখ্যাতকৈ অধিক লোকে ভাৰতবৰ্ষত মতদান সাব্যস্ত কৰি নিজৰ পচন্দৰ প্ৰধানমন্ত্ৰীজন নিৰ্বাচিত কৰিব নিউজ 18ে লৈ আহিব নিউজ 18 নেটৱৰ্কে লৈ আহিব সমগ্ৰ দেশৰ মেজাজ সমগ্ৰ দেশৰ মুড সমগ্ৰ দেশৰে 518টা সমষ্টিক সাঙৰি নিউজ 18ে নিউজ 18 ইতিমধ্যে সম্পূৰ্ণ কৰিছে অপিনিয়ন পোল আৰু অপিনিয়ন পোলৰ ফলাফল আপোনালোকে দেখা পাব আজি সন্ধিয়া 5:50ৰ পৰা 10 বজালৈকে 4 ঘণ্টাত বিভিন্ন ৰাজ্যৰ অপিনিয়ন পোল বিভিন্ন ৰাজ্যৰ লোকসকলে চৰকাৰ কেনেকুৱা হোৱাটো বিচাৰে প্ৰধানমন্ত্ৰী কেনেকুৱা হোৱাটো বিচাৰে আন বহু প্ৰশ্ন চৰকাৰী আঁচনিসমূহে তেওঁলোকক কেনেকৈ প্ৰভাৱিত কৰিছে বা দেশৰ যিবোৰ মূল সমস্যা সেই সমস্যাসমূহ সমাধান হৈছে নাই হোৱা বা তেওঁলোকৰ জীৱনৰ উত্তৰণৰ কাৰণে পদক্ষেপ কোনটো ৰাজনৈতিক দলে ল'ব ইত্যাদি বহু প্ৰশ্ন উত্তৰ পাব এই অনুষ্ঠানৰ সমান্তৰালকৈ 518টা সমষ্টিত ৰাইজৰ মেজাজ গম পাব ৰাইজে সেই 518টা সমষ্টিৰ ৰাইজে কাক ভোট দিব বিচাৰিছে সমস্ত সাঙুৰি নিউজ 18 নেটৱৰ্কৰ মেগা অপিনিয়ন পোল যি সময়ত বিশ্বৰে সৰ্ববৃহৎ গণতান্ত্ৰিক প্ৰক্ৰিয়া আৰম্ভ হ'বলৈ গৈ আছে সেই সময়ত দেশৰে সৰ্ববৃহৎ নিউজ নেটৱৰ্কত দেখা পাব মেগা অপিনিয়ন পোল এই অপিনিয়ন পোল আন আন প্ৰতিষ্ঠানসমূহৰ অপিনিয়ন পোলতকৈ পৃথক কাৰণ এই অপিনিয়ন পোলত 518টা সমষ্টি সাঙুৰি লোৱা হৈছে অৰ্থাৎ 91% সমষ্টিয়ে সাঙুৰি লোৱা হৈছে মুঠ 543টা সমষ্টিত নিৰ্বাচন অনুষ্ঠিত হ'ব দুটা সমষ্টি এংলো ইণ্ডিয়ান প্ৰতিনিধিৰ কাৰণে সংৰক্ষিত কৰা হয় ৰাষ্ট্ৰপতিয়ে মনোনীত কৰে এংলো ইণ্ডিয়ান সাংসদ 543টা সমষ্টিত নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু 518টা সমষ্টিত মেগা অপিনিয়ন পোল নিউজ 18 অসম নৰ্থ ইষ্টৰ প্ৰায় 2 লাখ লোকৰ ওচৰলৈ আমাৰ প্ৰতিনিধি গৈছে তেওঁলোকক বিভিন্ন প্ৰশ্ন সুধিছে আৰু সেই প্ৰশ্নৰ উত্তৰৰ ভিত্তিত বিজ্ঞানসন্মতভাৱে সমীক্ষা কৰি সেই অপিনিয়ন পোল প্ৰস্তুত কৰা হৈছে আৰু সেই অপিনিয়ন পোলৰ ফলাফল দেখা পাব এক বিশাল আয়োজন আজিৰ পৰা 5:50ৰ পৰা নিউজ 18ৰ মেগা অপিনিয়ন পোল এটা এটাকৈ ফলাফল আপোনালোকক জনাম সেই হাঁহি কোনে মাৰিব ৰাইজে কি সিদ্ধান্ত ল'লে ৰাইজৰ মেজাজ কি সকলো গম পাব এই মেগা অপিনিয়ন পোলত আজিৰ দিনটোত কালিলৈ অৰ্থাৎ 13 মাৰ্চ আৰু 14 মাৰ্চৰ দিনাখন সন্ধিয়া 5:50ৰ পৰা ৰাতি 10 বজালৈকে আৰু থাকিব বিশাল বিশ্লেষকৰ পেনেল তেওঁলোকে প্ৰতিটো সমষ্টিৰ বিষয়ে বিশ্লেষণ কৰিব প্ৰতিটো কথাই বিশ্লেষণ কৰিব কেৱল নিউজ 18 অসম নৰ্থ ইষ্টতে নহয় আমাৰ নেটৱৰ্কৰ 20টা চেনেলৰ 15টা ভাষাত ইতিমধ্যে মোৰ পিছফালৰ ভিডিঅ' ৱালখনত সেই সকলো সবিশেষ তথ্য জনোৱা হৈছে আমাৰ নেটৱৰ্কৰ 20টা চেনেলৰ 15টা ভাষাত ভাৰতবৰ্ষৰ 15টা ভাষাত একেটা সময়তে সেই মেগা অপিনিয়ন পোলৰ ফলাফল ঘোষণা হ'ব গতিকে চাবলৈ নাপাহৰিব আপোনালোকে গম পাব দেশৰ মেজাজ দেশে ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰি ল'লে কাক তেওঁলোকে ভোট দিব নতুন প্ৰধানমন্ত্ৰী তেওঁলোকৰ কেনেকুৱা হ'ব আৰু তেওঁলোকে জানে ৰাইজে জানে কাৰণ ৰাইজেই ৰজা ৰাইজে জানে কাক নিৰ্বাচিত কৰিলে তেওঁলোকৰ জীৱনৰ উত্তৰণ হ'ব কাক নিৰ্বাচিত কৰিলে তেওঁলোকৰ সন্তানে সুশিক্ষা পাব কাক নিৰ্বাচিত কৰিলে তেওঁলোকৰ সন্তানে সুস্বাস্থ্যৰ এক পৰিৱেশ পৰিস্থিতি পাব ৰাইজে জানে আৰু ৰাইজে নিজৰ বিবেক ব্যৱহাৰ কৰি নিজৰ বিবেকেৰে পৰিচালিত হৈ
গঠন করব এখন সরকার সেই রাইজর বিবেকরে প্রতিফলন ঘটব নিউজ এইটিন অসম নর্থ ইষ্টর মেগা অপিনিয়ন পোলত অসমিয়াত চাব পারিব এই মেগা অপিনিয়ন পোলর সকল ফলাফল নিউজ এইটিন অসম নর্থ ইষ্ট নর্থ ইষ্টর সমান্তরালকে মই ইতিমধ্যে কলোয়ে দেশের বিশটা চ্যানেলর আমার নেটওয়ার্কর বিশটা চ্যানেলর পনেরোটা ভাষাত একে সময়তে এটা এটাক এই মেগা অপিনিয়ন পোলর ফলাফল ঘোষণা হব গতি সাবলে নপাহরিব নিউজ এইটিন অসম নর্থ ইষ্ট মেগা অপিনিয়ন পোল আজি 5:50 দশ বজালেকে নিউজ এইটিন অসম নর্থ ইষ্টত অসমীয়া ভাষার কারণে আর সমান্তরালক আমার বিশটা চ্যানেলের পনেরোটা ভাষাত একে সময়তে আপনাদের চাব পারিব নিউজ এইটিন নিউজ এইটিন নেটওয়ার্কর মেগা অপিনিয়ন পোল তার সমান্তরালক এই অনুষ্ঠান ইউটিউব আর ফেসবুক স্ট্রিম হয়ে থাকবে লাইভ স্ট্রিমিং হয়ে থাকবে আপনাদেরও সংযুক্ত হয়ে নিজের মতামত আগ্রহাব পারে আপনাদের মতামত আমার কারণে চালিকা শক্তি পুনের কইসু সাবলে নপাহরিব নিউজ এইটিন অসম নর্থ ইষ্টর মেগা অপিনিয়ন পোল বেলেগত পৃথক কারণ আমার প্রতিনিধি প্রায় 2,00,000 রেসপন্ডেন্টর কাশলে গেছে আর অতি বিজ্ঞানসম্মতভাবে বিজ্ঞানসম্মত মেথডলজি ব্যবহার করে সেই সকল কিছু বিশেষ বিশেষ প্রশ্ন সোধা হয়েছে আর সেই প্রশ্নের বিশ্লেষণ করে প্রস্তুত করা হয়েছে এই মেগা অপিনিয়ন পোল গতি সাবলে নপাহরিব আজি 5:50 দশ বজালেক এই মেগা অপিনিয়ন পোল সমান্তরালক চাই থাকবে নিউজ এইটিন অসম নর্থ ইষ্ট ধন্যবাদ।